উজনি অসমত কংগ্ৰেছ দুৰ্বল হৈছিল যেতিয়া আমি সরকার গঠন কৰো তেতিয়াই আমি কংগ্ৰেছে ডাবল ডিজিটত ইয়াৰ পৰা আখন পাওঁয়ে কিন্তু যোৱা তিনিটামান আপোনালোকে চাব যে এটা ইলেকশ্যন আমি 30 খন অধিক পাইছিলোঁ এটাত 25 খন অধিক পাইছিলোঁ আৰু এটাত বুট কৰো 36 খন আখন পাইছিলোঁ তেতিয়া আমি 2001 চন 11 চন আৰু 16 আৰু 11 আমি বহুত উজনি অসমৰ ৰাইজৰ আস্থা লবলৈ সক্ষম হৈছিলোঁ কিন্তু পৰৱৰ্তী সময়ত বিজেপিৰ ভাল দিনে কওক বা জুমলাৰ কাৰণে হওক আমাৰ অকণমান ইয়াতে আমাৰ গতি সীমিত হ'ল আমি এইবাৰ গৌরব গগৈ ডাঙরিয়াক উজনি রাইজে যে ধরনের সমর্থন জানালে কংগ্রেসের প্রতি একটা আস্থা ঘুরি আহিলে সেখানে আমার তৃণমূল পর্যায়ের শিবসাগর জেলা চৰাইদেউ জেলার কর্মীসকলে কৈছিলে কংগ্রেসের এখন বৈঠক ইয়াত হব লাগে আর ভূপেন বৰা ডাঙরিয়াও সেই কথাটো ভাল পালে সেই গতিকে আজি আমার কার্যনির্বাহক হব গোটেই অসমৰ পৰা আমার দলের শীর্ষ নেতাসকল আহিব প্রতিটো সমষ্টিৰ পৰা প্রতিখন জিলাৰ পৰা আৰু আমি নিশ্চয় আগন্তুক সময়ত যাতে আমি পঞ্চায়তত ৰাইজৰ সেৱা কৰিব পাৰোঁ অসম চৰকাৰৰ যিবিলাক ভুল নীতি আজি যিটো বিচাৰে চৰকাৰে সেইটো নিদিয়ে সবকে কয় অৰুণোদয় দি আছোঁ চাইকেল দি আছোঁ মটৰচাইকেল দি আছোঁ কিন্তু শিক্ষানুষ্ঠানত যদি ল'ৰা ছোৱালীয়ে শিক্ষকৰ অভাৱৰ কাৰণে যদি ক'ৰবাত হিন্দী শিক্ষক নাই চায়েন্স শিক্ষক নাই অংক শিক্ষক নাই সেইবিলাকত স্কুলত কিন্তু শিক্ষক দিয়া নাই তাৰ পৰিৱৰ্তে তেওঁলোকে কয় যে পইচা দিম স্কুলত সোমালে বা আপোনাৰ স্মাৰ্ট মিটাৰখনৰ কথা জানেই আপুনি বিজেপি দলৰ এজন বিধায়ক প্ৰাক্তন মন্ত্ৰী তেখেতে কৈছে যে এইটো খেলিমেলি আছে মই আমিতো কৈ আছোঁ আৰু আমাৰ ঘৰত দুটা দুটা মিটাৰ লগাই দিছে কিন্তু কালি মই দেখিছোঁ গোলাঘাট জিলাৰ এজনে টঙনিয়াই টঙনিয়াই আজি ছ'চিয়েল মিডিয়াত আহিছে মিটাৰ এটা ভাঙিছে তেওঁ ৰিচাৰ্জ কৰাৰ পিছতো তেওঁৰ ঘৰত কানেকশ্যন দিয়া নাই যি সময়ত ভাৰতৰ কোনো ৰাজ্যত হোৱা নাই একমাত্ৰ বিজেপিৰ আদানী কোম্পানীক লুণ্ঠন কৰিবলৈ এই সুবিধা দি আছে এইবিলাকৰ বিষয়ে আমি কথা পাতিম আমাৰ মই মনাবাৰী বাগিচাৰ দুগৰাকী শ্ৰমিক মহিলাই নোটবন্দী সময়ত কৈছিল নোটবন্দী হৈছিলে 2016 চনত বোধ কৰোঁ যে আমাক আপোনালোকে প্ৰতিশ্ৰুতি কৰা মতে মজুৰিটো বৃদ্ধি কৰি দিয়ক আজি 300 টকাৰ কোনো হাত নাই ইমান মিছলীয়া কথা কৈছে এই কথাবিলাক ৰাইজক অৱগত কৰিব লাগিব নিৰ্বাচনৰ সময়ত বোলে যুৱকসকলক ক'লে 2 কোটি চাকৰি দিম অসমত ক'লে 5 লাখকৈ চাকৰি দিম এতিয়া কয় যে পুখুৰী ভাজিলে বোলে নিবনুৱা সমস্যা সমাধান হয় এই গোটেইবিলাক কথা নিশ্চিতভাৱে তাৰ বিকল্প কি হ'ব পাৰে অসমৰ অৰ্থনীতি আমাৰ অসমত আমি এতিয়া কৈ আছোঁ 6 নং দফাত আমাৰ বহুতখিনি সুৰক্ষা আছে এই সুৰক্ষাৰ কথাটো কেন্দ্ৰ চৰকাৰে বুকু 56 ইঞ্চি বুলি কয় তেখেতসকলৰ সেইকাৰণে কৈছিলে যে 56 ইঞ্চি বুকু লৈ পেলাই আমি আখৰে আখৰে দাড়ি কমা বদলি নকৰাকৈ ৰূপায়ণ কৰিম কিন্তু সেই প্ৰতিবেদন 2019 চনৰ পিছত 2020 চনৰ ফেব্ৰুৱাৰী মাহৰ পৰা 4 বছৰ হৈ গ'ল 4.5 বছৰ দিল্লীলৈ পঠাবলৈ অসম চৰকাৰৰ গাটছ বুলি ক'ম নে সাহস বুলি ক'ম সেইখিনি নহ'ল এতিয়া মুখ্যমন্ত্ৰীয়ে আমাক বিধানসভাত ক'লে আমি ৰূপায়ণ কৰি আছোঁ আৰু এই ডিব্ৰুগড়ত কেবিনেট কৰি পেলাই কৈছে ৰূপায়ণ কৰিম তেখেতৰ কথাৰ কোনো ঠিক নাই এইটো ডিব্ৰুগড় সচিবালয় কৰি ৰাজনীতি কৰিছে তেওঁলোকৰ প্ৰতিশ্ৰুতি আছিলে যে কাছাৰত এটা মিনি ছেক্ৰেটেৰিয়েট কৰিব আপোনালোকে জানে মানে কাছাৰলৈ আমি যাব লাগে অসমৰ ৰাজ্য জিলা কাছাৰলৈ যাব লাগে মেঘালয়ৰ মাজেদি তাত কেতিয়াবা গৰাখহনীয়া হয় লেণ্ডশ্লাইড হয় তাৰ ফলত আপোনাৰ যোগাযোগ বিচ্ছিন্ন হৈ যায় তাত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই 2016 চনত মিনি ছেক্ৰেটেৰিয়েটৰ প্ৰতিশ্ৰুতি দিছিল আজি 8 বছৰ ধৰি সেই মিনি ছেক্ৰেটেৰিয়েট হোৱা নাই ইয়াত জলসম্পদ বিভাগৰ এটা ধুনীয়া 7 কোটি টকা দি বনোৱা 21,000 স্কোৱাৰ ফিটৰ ঘৰ এটা পৰি আছিল মুখ্যমন্ত্ৰীক আমাৰ উজনি অসমত এটা আবেগ দেখাব লাগে কিবা দেখাব লাগে সেইকাৰণে অসমৰ দ্বিতীয় ৰাজধানী বুলি কৈ পেলাই তেখেতে ফিটা কাটি দিছে ইয়াত সেই গতিকে এইটোতো এটা নিৰ্বাচনী চমক তাতকৈ বেছি একো নহয় আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ